আপুনি ভবাতকৈ আপুনি বেছি শক্তিশালী। আপুনি যদি যোগা কৰে, বডি বিল্ডিং কৰে বা আন কিবা শাৰীৰিক ব্যায়াম বা এক্সাৰচাইজ কৰে, ইয়াক কৰি থাকোঁতে আপোনাৰ বহু সময়ত এনে লাগিব যেন আৰু নোৱাৰোঁ। আপুনি যদি শাৰীৰিক ব্যায়াম কৰে তেনেহ'লে এদিন হ'লেও আপোনাৰ তেনে অনুভৱ হৈছে, কিন্তু আৰু নোৱাৰোঁ এনেকুৱা লগাৰ পিছতো এক মিনিট বা দুই মিনিট সময় ৰেষ্ট ল'লে আপুনি আকৌ বাকী থকা এক্সাৰচাইজবোৰ কৰিব পৰা হয়। তেনেদৰে ৱৰ্কআউট আৰম্ভ কৰাৰ আগতে আজি কৰিবলগীয়া এক্সাৰচাইজবোৰ দেখি কেতিয়াবা আপোনাৰ লাগিব পাৰে এইবোৰ বহুত টান হ'ব, মই নোৱাৰোঁ। কিন্তু আৰম্ভ কৰাৰ পিছত লাহে লাহে কৰি গৈ একেজন মানুহে সকলো এক্সাৰচাইজ কৰি শেষ কৰে। এনে হোৱাৰ কাৰণ হ'ল আপুনি ভবাতকৈ আপুনি দৰাচলতে বেছি শক্তিশালী। আপুনি নিজকে যিমানৰ মানুহ বুলি ভাবে, নিজৰ যিমান সামৰ্থ্য আছে বুলি ভাবে, তাতকৈ আপোনাৰ শক্তি সামৰ্থ্য বহু বেছি। আপুনি নিজৰ বিষয়ে কৰা ধাৰণা ভুল। আপুনি নিজকে আপুনি যিমানৰ তাতকৈ কম বুলি ধৰে বিশ্বাস কৰে। আমি যেতিয়াই কিবা এটা অসুবিধা পাওঁ আৰু অস্বস্তিত পৰোঁ তেতিয়াই আমি মই এয়া নোৱাৰিম, মোৰ দ্বাৰা নহ'ব, মোৰ ইমানেই সামৰ্থ্য এইবুলি মানি লওঁ। তেনে কৰিলে আমি আৰু কষ্ট কৰিব নালাগে, আমি সেই অস্বস্তি বা কষ্ট বা অসুবিধাৰ পৰা হাত সাৰি থাকিব পাৰোঁ। এনে অসুবিধা কষ্ট আমি জীৱনৰ বেলেগ বেলেগ সময়ত বেলেগ বেলেগ কামত পাব পাৰোঁ। কেৰিয়াৰ সলনি কৰা, ক'ৰবালৈ পঢ়িবলৈ যোৱা, চাকৰি বিচৰা, সংসাৰ চলোৱা আদি নানা ধৰণৰ কাম কৰোঁতে জীৱনৰ বেলেগ বেলেগ পৰ্যায়ত আমি তেনেধৰণৰ অসুবিধা বা ডিছকমফৰ্টৰ সন্মুখীন হ'ব পাৰোঁ। উদাহৰণস্বৰূপে আমি কওঁ যে মই ভোক সহ্য কৰিব নোৱাৰোঁ, কিন্তু খুব কঠিন অৱস্থাত পৰিলে হয়তো আমি এদিন দুদিন একো নোখোৱাকৈ থাকিব পাৰোঁ। আপুনি যদি ক'ৰবালৈ যাওঁতে বন্ধৰ সন্মুখীন হৈছে বা কিবা অসুবিধাৰ বাবে, তেতিয়া আপুনি গম পাব যে এদিন নোখোৱাকৈ থকা কথাটো, যিটো আগতে আপুনি ভাবিবই নোৱাৰিছিল, সেই কামটো আপুনি বেছি অসুবিধা নোপোৱাকৈ কৰিব পাৰিছে। কেতিয়াবা আমাৰ ভাব হয় মই এই চাকৰিটো আৰু কৰিব নোৱাৰোঁ, কিন্তু যদি প্ৰয়োজন হয় আৰু এসপ্তাহ বা এমাহ বা এবছৰ আমি সেই চাকৰিটো কৰি থাকিব পাৰিম, সিমানখিনি শক্তি আমাৰ মাজত আছে। চাকৰিটো যিমান ষ্ট্ৰেছফুল নহওক কিয়, বছ যিমানেই বেয়া নহওক কিয়, আমি আৰু কিছুদিন সেই চাকৰিটো কৰি থাকিব পাৰোঁ। কিছুমানে কয় মই সদায় এক্সাৰচাইজ কৰিব নোৱাৰোঁ কাৰণ তেওঁ ভাবে যে তেওঁ নোৱাৰে। কিন্তু যদি কিবা কাৰণত তেওঁ বাধ্যত পৰে, যেনে কিবা বেমাৰৰ বাবে বা ওজন কমাবৰ বাবে বা বেমাৰৰ পৰা বাচি থাকিবলৈ, তেওঁ প্ৰতিদিনে এক্সাৰচাইজ কৰাটো তেওঁৰ বাবে সৰু কথা হৈ পৰিব পাৰে। কিবা এটা কাম কৰাত কৰি থকাত আপুনি অশান্তি পাব পাৰে, অসুবিধা পাব পাৰে, কিন্তু তাৰ মানে আপুনি নোৱাৰিব তেনে নহয়। আৰু অসুবিধা, অস্বস্তি বা ডিছকমফৰ্ট সহ্য কৰিব পৰাটো আপোনাৰ বাবে জৰুৰী। অস্বস্তি বা ডিছকমফৰ্ট সহ্য কৰিবলৈ মনৰ শক্তি লাগে আৰু সেই শক্তি আপোনাৰ মাজতে আছে, মাত্ৰ আপুনি সেই শক্তি বিচাৰিব লাগিব। নিজৰ মনৰ শক্তিক অবিশ্বাস নকৰিব। আপুনি নোৱাৰিম বুলি ভাবিলে আপোনাৰ মনত তেনেধৰণৰ অনুভৱেই হ'ব আৰু এই অনুভৱে আপোনাৰ ব্যৱহাৰ আৰু আপুনি কাম এটা কিমান শক্তিৰে কৰিব তাক নিৰ্ণয় কৰিব। আপুনি যদি অসুবিধা পাব নিবিচাৰে তেনেহ'লে আপুনি উন্নতিও কৰিব নোৱাৰিব। আপোনাৰ যিবোৰ জীৱনৰ লক্ষ্য আছে সেই লক্ষ্যবোৰো আপুনি লাভ কৰিব নোৱাৰিব। আৰু অসুবিধা পালেই যদি আপুনি কাম কৰা বাদ দিয়ে তেতিয়াহ'লে ই লাহে লাহে আপোনাৰ অভ্যাসত পৰিণত হ'ব। তেতিয়া যিকোনো কথাতে অলপমান অসুবিধা পালে, অলপ কষ্ট পালে, অলপ অস্বস্তি পালেই আপুনি সদায় কৰিব বিচৰা কামবোৰ, কৰিবলগীয়া কামবোৰ এৰি দিব। তেনে কৰিলে আপোনাৰ জীৱনটো কেনেকুৱা হ'ব? জীৱনত সমস্যা হ'লেও বহু সময়ত আমাৰ এনে লাগে যেন আৰু নোৱাৰি। মই নিজেই বহুবাৰ এই কথাৰ প্ৰমাণ পাইছোঁ, সকলো বাদ দি দিম যেন লাগে। কিন্তু আপুনি যদি এৰি নিদি কামবোৰ কৰি গৈ থাকে তেতিয়াহ'লে আপুনি দেখিব যে সেই কামবোৰ আপুনি কৰিব পাৰিছে। এনে প্ৰমাণ আমি আমাৰ দৈনন্দিন জীৱনত প্ৰায় সদায় পাই থাকোঁ। গতিকে আপুনি মই নোৱাৰিম এইবুলি, মোৰ শক্তি সামৰ্থ্য নাই এইবুলি কামবোৰ কৰা কেতিয়াও এৰিব নালাগে। আপুনি নিজে বিশ্বাস কৰাতকৈ আপুনি বেছি সাহসী,
দেখাতকৈ বেছি শক্তিশালী আৰু ভবাতকৈ বেছি স্মার্ট।